নমস্কাৰ আপোনালোক সকলোকে নতুন বছৰৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ লগতে সমূহ অসমবাসী ৰাইজক ইংৰাজী নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ছ' ইংৰাজী নৱবৰ্ষৰ প্ৰথম দিনটোত আমি আপোনালোকৰ কাৰণে বিগ এনাউন্সমেণ্ট এটা লৈ আহিছোঁ লগতে আপোনালোক যিসকলে চাকৰি বিচাৰি আছে চাকৰিৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে চ' আপোনালোকক এটা সৰু টিপছ দিম গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈ চাই থাকিব চ' আপোনালোক যিসকলে অসম চৰকাৰৰ এ পি এছ চি এ পি ডি চি এল ডি এইচ এছৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকৰ কাৰণে এটা বিগ এনাউন্সমেণ্ট হ'বলৈ গৈ আছে চ' এ পি এছ চিৰ আপোনালোকৰ ঊনৈছশ আঠান্নব্বৈ চনৰ পৰা দুহেজাৰ ওঠৰ চনলৈ সকলো ধৰণৰ প্ৰিলিমছৰ আমি কুৱেশ্যন পেপাৰ কালেক্ট কৰিছোঁ আৰু প্ৰতিখন কুৱেশ্যন পেপাৰ আপোনালোকৰ লগত আমি ইউটিউবত ফ্ৰীতে ছ'লভ কৰিম ঠিক আছে চ' আপোনালোকে এই ক্লাছটো কেতিয়া লাভ কৰিব প্ৰতিদিনে অহাকালিৰ পৰা দুই জানুৱাৰীৰ পৰা আপোনালোকে প্ৰতিদিনে আঠ বজাত এইট পি এমত আপোনালোকে এই ক্লাছটো লাভ কৰিব এ পি এছ চিৰ ঊনৈছশ আঠান্নব্বৈ চনৰ পৰা দুহেজাৰ ওঠৰ চনলৈ সকলো ধৰণৰ প্ৰিলিমছৰ কুৱেশ্যন পেপাৰ আমি কালেক্ট কৰিছোঁ আৰু পাৰ্ট ৱাইজ আমি আলোচনা কৰি যাম প্ৰতিদিনে আঠ বজাত আপোনালোকে এই ক্লাছটো বা এই চিৰিজটো আপোনালোকে লাভ কৰিব লগতে এ পি ডি চি এল আৰু ডি এইচ এছৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ কাৰণে আপোনালোকে কম্বাইন ক্লাছ লাভ কৰিব প্ৰতিদিনে সন্ধিয়া সাত বজাত সন্ধিয়া সাত বজাত আপোনালোকে এই কম্বাইন ক্লাছটো লাভ কৰিব য'ত আপোনালোকৰ এ পি ডি চি এল ডি এইচএছৰ প্ৰিভিয়াছ কুৱেশ্যন এনচাৰ আমি আলোচনা কৰিম লগতে ছিলেবাছ অনুসৰি প্ৰতিটো টপিক আমি আলোচনা কৰিম প্ৰতিদিনে সন্ধিয়া সাত বজাত আপোনালোকে এই ক্লাছটো লাভ কৰিব চ' আপোনালোকে নিশ্চয় গম পালে এ পি এছ চিৰ কাৰণে অল প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আমি আলোচনা কৰিম প্ৰতিদিনে সন্ধিয়া আঠ বজাত আৰু এ পি ডি চি এল ডি এইচ এছৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পদৰ কাৰণে আপোনালোকক আমি সাত বজাত ক্লাছসমূহ আগবঢ়াম চ' আপোনালোক যিসকল কেণ্ডিডেটে অসম চৰকাৰক গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে চ' আপোনালোকক এটা সৰু টিপছ দিব বিচাৰিছোঁ মোৰ নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা চ' আপোনালোকৰ ভাল লাগিলে আপোনালোকে ফ'ল' কৰিব পাৰে চ' আপোনালোক যিসকলে বিশেষকৈ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে অসম চৰকাৰৰ বিশেষকৈ আপোনালোকৰ জেনেৰেল এৱাৰনেছ আৰু আপোনালোকৰ মেথছ ৰিজইনিং আৰু ইংলিছ থাকে চ' আপোনালোকে যদি জি এছ জেনেৰেল এৱেৰনেছৰ ভিতৰত আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা আৰম্ভ কৰি ইণ্ডিয়ান পলিটি কালচাৰ স্পৰ্টছ যি কে কাৰেণ্ট এফেয়াৰ্চ সকলোবিলাক টপিক আপোনালোকৰ ইনক্লুড হৈ থাকে আপোনালোকৰ গতিকে আপোনালোকে যদি এই জি এছৰ মিনিমাম আপোনালোকে আঠ হাজাৰৰ পৰা দহ হাজাৰ এম চি কোৱা আপোনালোকে ছ'লভ কৰিব পাৰে আঠ হাজাৰৰ পৰা দহ হাজাৰ এম চি কোৱা আপোনালোকে ছ'লভ কৰিব পাৰে লগতে ক্লাছ নাইন বা তেনে আপোন আপোনালোকে ছ'চিয়েল ছাইন্সখন ভালদৰে উদ্ধাৰ কৰিব পাৰে তেতিয়াহ'লে মোৰ মতে আপোনালোকৰ কাৰণে ছাফিচিয়েণ্ট বজাৰত বিভিন্ন ধৰণৰ গাইডবুক ওলায় চ' সেই গাইডবুক ফ'ল' কৰিব পাৰে বা আপোনালোকে য'ৰ যি কি চ'ৰ্চৰ পৰা নহওক কিয় আপোনালোকে মিনিমাম আঠ হাজাৰৰ পৰা দহ হাজাৰ এম চিকো যদি ছ'লভ কৰিব পাৰে লগতে ক্লাছ নাইন টেনৰ আপোনালোকে যদি সমাজ বিজ্ঞানখন পঢ়িব পাৰে জি এছৰ কাৰণে চাফিচিয়েণ্ট বুলি মই ভাবোঁ লগতে কাৰেণ্ট এফেয়াৰ্চ আপোনালোকে চাব লাগিব লগতে আপোনালোকে মেথছৰ টপিক ৱাইজ প্ৰতিটো কনচেপ্ট আপোনালোকে ল'বলৈ ট্ৰাই কৰক যদি আপোনালোকৰ মেথছখিনিত আপোনালোকে ভাল এটা পাৰ্চেণ্ট ল'ব পাৰে ভাল এটা মাৰ্কচ ল'ব পাৰে তেতিয়াহ'লে আপোনালোকৰ কম্পিটিটিভ এক্সাম এটা ক্লিয়াৰ কৰাত যথেষ্টখিনি সহজ হয় আৰু ৰিজনিং খুবেই এটা সহজ চাবজেক্ট আপোনালোকে প্ৰেক্টিছ কৰক প্ৰেক্টিচ কৰিলে ৰিজনখিনি ভালদৰে আপোনালোকে পাৰি যাব আৰু ইংলিছখিনি আপোনালোকে ইউটিউবত চাব পাৰে ইউটিউবত খুব ভাল ভাল চেনেল আছে আপোনালোকে ইংলিছখিনি ইউটিউবৰ পৰা চাব পাৰে চ' এইখিনি আপোনালোকক মই নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা জনালোঁ যদি আপোনালোকে ভাল পাই ফল' কৰিব পাৰে আপোনালোকে মিনিমাম আঠ হাজাৰ দহ হাজাৰ যদি এম চি কো ছ'লভ কৰিব পাৰে আপোনালোকৰ যিকোনো কম্পিটিটিভ একজাম এটা ক্ৰেক কৰাত কিন্তু যথেষ্টখিনি সুবিধা হয় চ' ভিডিঅ'টো এইখিনিয়ে আছিল অহা কালিৰ পৰা আমি প্ৰতিদিনে ক্লাছসমূহ কণ্টিনিউ কৰিম তো তাৰ কাৰণে আপোনালোকে চেনেলটো যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এই সকলোবিলাক কোৰ্চ আপোনালোকে ফ্ৰীতে লাভ কৰিব আনকি আপোনালোকে এ পি এছ চিৰ সকলো ধৰণৰ প্ৰিভিয়াছ আৰু কুৱেশ্যন পেপাৰ ফ্ৰীতে লাভ কৰিব আপোনালোকৰ আগন্তক যি দিনত যিহেতু প্ৰিলেঞ্চ এক্সাম আহি আছে আপোনালোকৰ সহায় হোৱাকৈ আমি ফ্ৰীতে সকলোবোৰ ক'ৰ্চ আপোনালোকক প্ৰভাইড কৰিম তাৰ কাৰণে ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ল'বলৈ একেবাৰে নাপাহৰিব পুনৰ এবাৰ সকলোকে আন নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভিডিঅ'টো এইখিনিতে কৰিছোঁ ধন্যবাদ